এপ্ৰিল নহয় মার্চ মাহতে হ'ব লোকসভা নির্বাচন 2024 চনৰ লোকসভা নির্বাচনৰ বাবে এতিয়া কুজকাৱাজ আৰম্ভ কৰিছে চৰকাৰে এতিয়া 24 লৈ অপেক্ষা কৰাৰ ধৈৰ্য যে নাই চৰকাৰৰ কাৰণ এতিয়া বিজেপিৰ বাবে অনুকূল দেখৰ পৰিবেশ দেখৰ ৰাজনৈতিক পৰিবেশ এতিয়া বিজেপিৰ বাবে ইমানেই অনুকূল যে মার্চ মাহতে নির্বাচন অনুষ্ঠিত কৰাৰ বাবে এতিয়া উঠি পৰি লাগিছে বিজেপি কেহুতিয়া কৈ পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ যি ফলাফল এই ফলাফলে আত্মবিশ্বাস এই মুহূৰ্তত তুংগত তুলিছে শাসকীয় দলটোৰ তিনিখন ৰাজ্যত অভূতপূৰ্ব ফলাফল যি ফলাফলক লৈ হয়তো বিজেপিয়ে নিজেই আশা কৰা নাছিল এই পাঁচখন ৰাজ্যৰ নিৰ্বাচনী ফলাফল কি হ'ব পাঁচখন ৰাজ্যৰ ভোটাৰৰ কি স্থিতি হ'ব এই ক্ষেত্ৰত যেন বিজেপিয়েও বিশেষ এটা উমান লাভ কৰা নাছিল কাৰণ ইয়াৰ পূৰ্বে কৰ্ণাটক বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ হাতত শোচনীয়ভাৱে পৰাস্ত হৈছে বিজেপি গতিকে তেনেস্থলত এই পাঁচখন ৰাজ্যৰ নিৰ্বাচনী ফলাফল কি হ'ব তাকে লৈ যথেষ্ট আশংকা কৰি আছিল বিজেপিয়ে কিন্তু ফলাফল সন্মুখলৈ অহাত যি অভূতপূৰ্ব ফলাফল লাভ কৰিলে বিজেপিয়ে মধ্যপ্ৰদেশত পুনৰ চৰকাৰ গঠন কৰিলে ঠিক তেনেদৰে ৰাজস্থান কংগ্ৰেছৰ পৰা আজৰি আনিলে ইফালে ছত্তীশগড় যি নেকি এক্সিট পলসমূহে কৈ আহিছিল ছত্তীশগড় কংগ্ৰেছৰ হাততে থাকিব কিন্তু সেই ছত্তীশগড়ৰ মসনদো দখল কৰিলে কংগ্ৰেছক উফৰাই বিজেপিয়ে গতিকে হিন্দী বলয়ত যি বিজেপিৰ জয়গান দেখিবলৈ পোৱা হ'ল মোদীৰ বলয় দেখিবলৈ পোৱা হ'ল কংগ্ৰেছ উচন হ'ল গতিকে তাৰেই সুযোগ গ্ৰহণ কৰি পৰিৱেশ অনুকূল হৈ থকাৰ সময়তেই মাৰ্চ মাহতে অনুষ্ঠিত কৰিবলৈ গৈ আছে নিৰ্বাচন ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ এগৰাকী শীৰ্ষ মন্ত্ৰীয়ে এই ইংগিত প্ৰদান কৰিছে নিৰ্বাচন আগতীয়াকৈ অনুষ্ঠিত কৰাৰ কাৰণ 22 জানুৱাৰীত ৰাম মন্দিৰ মুকলি কৰা হ'ব প্ৰাণ প্ৰতিষ্ঠা কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঠিক তেনেদৰে চন্দ্ৰযান তিনিৰ সফল অভিযান চন্দ্ৰৰ দক্ষিণ মেৰুত সফলতাৰে অৱতৰণ কৰে চন্দ্ৰযান তিনি আৰু আনহাতে দিল্লীত G20 শীৰ্ষ সন্মিলনৰ বৈঠক সফলতাৰে অনুষ্ঠিত কৰি বিজেপিয়ে এই মুহূৰ্তত যথেষ্ট এটা অনুকূল পৰিৱেশত আছে দেশত আৰু সেয়েহে 22 জানুৱাৰীত ৰাম মন্দিৰ উদ্বোধন কৰাৰ পাছতে অধিবেশন আৰম্ভ কৰা হ'ব 4-5 দিনৰ বাবে আৰু সেই অধিবেশনতে লেখানুদান দাখিল কৰা হ'ব আৰু তাৰ পিছতেই নিৰ্বাচনী অধিসূচনা জাৰি কৰাৰ বাবে উঠি পৰি লাগিছে চৰকাৰ উল্লেখযোগ্য যে 2019 চনৰ 11 এপ্ৰিলৰ পৰা 19 মেলৈকে লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল আৰু 23 মেত ভোটগণনা সন্মুখলৈ আহিছিল কিন্তু হিন্দী বলয়ৰ তিনি ৰাজ্য ক্ৰমে মধ্যপ্ৰদেশ ছত্তীশগড় আৰু ৰাজস্থানত বিজেপিয়ে অভূতপূৰ্ব বিজয় সাব্যস্ত কৰাৰ পিছতে এতিয়া অহা বৰ্ষৰ মাৰ্চ এপ্ৰিলতে ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ বাবে এই যুঁজা চলিছে কেন্দ্ৰীয় চৰকাৰৰ আৰু যদি সেয়াই হয় তেতিয়াহ'লে অসমতো বহাগ বিহুৰ পূৰ্বেই হয়তো সেই হ'ব পাৰে অসমৰ লোকসভা নিৰ্বাচন 14টা সমষ্টিৰ বাবে নিৰ্বাচন আৰু এই ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ পিছতে 4-5 দিনৰ বাবে সংসদৰ অধিৱেশন অনুষ্ঠিত হ'ব আৰু তাতেই কেন্দ্ৰীয় চৰকাৰে দাখিল কৰিব লেখানুদান ইয়াৰ পিছতে ফেব্ৰুৱাৰী প্ৰথম সপ্তাহত কেন্দ্ৰীয় নিৰ্বাচন আয়োগে 17 লোকসভা নিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে আৰু অধিসূচনা জাৰি কৰাৰ সম্ভাৱনা আছে আৰু এই লোকসভা নিৰ্বাচন আগুৱাই দিয়াৰ এই সম্ভাৱনা বা এই ইংগিত পোৱাৰ লগে লগেই এতিয়া এক প্ৰকাৰ চিন্তাত পৰিছে মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীসকল কাৰণ ফেব্ৰুৱাৰী মাৰ্চ মাহত নিৰ্ধাৰিত সময়খন অনুসৰি তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই পৰীক্ষাৰ সময়তে নিৰ্বাচন অনুষ্ঠিত হ'লে পৰীক্ষাত কিবা ব্যাঘাত জন্মিব পাৰে নেকি CBSE বা সেৱাৰ দ্বাৰা অনুষ্ঠিত পৰীক্ষাত কিবা ব্যাঘাত জন্মাৰ আশংকা প্ৰকাশ কৰিছে এই মুহূৰ্তত ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলে কিন্তু এই ঢৌ এৰি দিব বিচৰা নাই বিজেপিয়ে বিজেপিৰ সপক্ষে থকা এই ঢৌ চলি থকাৰ সময়তে নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰিলে এয়া বিজেপিৰ বাবে সহায়ক হ'ব বুলি ভাবিয়েই এই ধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে বৰ্তমান কেন্দ্ৰীয় চৰকাৰে এই ঢৌ কিহৰ কাৰণে বৰ্তমান চলি আছে কি কাৰণত পৰিৱেশ অনুকূল বৰ্তমান বিজেপিৰ হয় চন্দ্ৰযানৰ পৰা ৰাম মন্দিৰলৈ অনুকূল পৰিৱেশ লগতে সংসদত পাক অধিকৃত কাশ্মীৰ ভাৰতৰ বুলি ঘোষণা কৰা হৈছে লগতে বিধায়কৰ আসন সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে 1 জানুৱাৰীত ৰাম মন্দিৰ উদ্বোধন মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড়ত নিৰংকুশ বিজয় সাব্যস্ত কৰি এই আত্মবিশ্বাস বিজেপি সম্প্ৰতি দেশত 12খন ৰাজ্যত বিজেপিৰ প্ৰত্যক্ষ শাসন আছে লগতে মিত্ৰজোঁটৰ সৈতে আন 3-4খন আসনত চৰকাৰ চলাই আছে বিজেপিয়ে 28খন ৰাজ্যৰ ভিতৰত প্ৰায় 15খনেই প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে বৰ্তমান বিজেপিৰ দখলত আছে ইফালে যদি কংগ্ৰেছৰ চোৱা হয় কংগ্ৰেছে মাত্ৰ হিমাচল প্ৰদেশ তেলেংগানা আৰু কৰ্ণাটক এই 3খন ৰাজ্যতহে শাসন প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে
গতিকে তেনেস্থলত 28খন ৰাজ্যৰ 15খনতে প্ৰভাৱ বিস্তাৰ কৰা বিজেপিৰ বাবে এয়া স্বাভাৱিকতে এটা অনুকূল পৰিৱেশ বুলি বিবেচনা কৰা হৈছে কাৰণ এই সুযোগ এৰি দিব বিচৰা নাই কৰ্ণাটকত যি ধৰণৰ মুখ থেকেচা খাইছে বিজেপিয়ে কৰ্ণাটকত মোদীৰ নেতৃত্বত যি নিৰ্বাচনী প্ৰচাৰ অভিযান চলোৱা হৈছিল মোদীয়ে নিজেই বাহৰ পাতি আছিল মোদী নিজেই বাহৰ পাতি তাত হনুমান চালিচা পাঠ কৰি নিৰ্বাচনী প্ৰচাৰ অভিযান চলোৱাক লৈ যথেষ্ট বিতৰ্কৰ সন্মুখীন হৈছিল কিন্তু তাৰ পিছতো যি ধৰণৰ প্ৰচাৰ অভিযান চলোৱা হ'ল পৰাস্ত হ'ল কংগ্ৰেছৰ হাতত বিজেপি আৰু সেইবাবে এই 5খন ৰাজ্য নিৰ্বাচনৰ ফলাফল কি হ'ব তাক লৈ আশংকা তথা শংকা প্ৰকাশ কৰি থকাৰ মাজতে এই অভূতপূৰ্ব সফলতাই যথেষ্ট আত্মবিশ্বাসী কৰি তুলিছে দলটোক বিশেষকৈ ৰাজস্থান আৰু মধ্যপ্ৰদেশ এই দুয়োখন ৰাজ্যৰ নিৰ্বাচনী ফলাফলে দেশৰ ভৱিষ্যত ৰাজনীতি নিৰূপণ কৰে 2019 চনতো মধ্যপ্ৰদেশৰ 29টা লোকসভা সমষ্টিৰ 28টাই বিজেপিয়ে দখল কৰিছিল ঠিক তেনেদৰে ৰাজস্থানৰ 25টা লোকসভা সমষ্টিৰ 24টাই বিজেপিয়ে দখল কৰিছিল গতিকে তেনেস্থলত এই দুয়োখন ৰাজ্যত যদি বিজেপিৰ যি ফলাফল বিধানসভা নিৰ্বাচনত যদি আশানুৰূপ নহ'ল হয় তেতিয়াহ'লে বিজেপিৰ বাবে যথেষ্ট প্ৰত্যাহ্বান আছিল লোকসভা নিৰ্বাচন আৰু সেয়েহে এই দুয়োখন ৰাজ্যত অভূতপূৰ্ব সফলতা ইফালে ছত্তীশগড় দখল কৰি পুনৰ প্ৰবল আত্মবিশ্বাসী বিজেপিয়ে এই সুযোগ এৰি দিব বিচৰা নাই পৰিৱেশ অনুকূল হৈ থকাৰ সময়তে ঢৌ চলি থকাৰ সময়তেই লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰিব যি নেকি এমাহ আগুৱাই আহিব নিৰ্বাচন 2024ৰ মাৰ্চ মাহতেই হ'ব লোকসভাৰ নিৰ্বাচন